যাম শালবাৰী। আমি এইফালৰ পৰা আহিলোঁ মন্দিৰ চাই অজুনধাৰা, এতিয়া যাম শালবাৰী। অট'বোৰ যায় 50 টকা নেপালী, মানে 30 টকা ইণ্ডিয়ান। ইয়াত শালবাৰী পালোহি। শালবাৰী মানে কেলেকৈ, ইয়াত শাল গছ আছে, দেখিছে ইমান শাল গছ আছে নহয়। জেগাডোখৰ পূৰা ঠাণ্ডা, ৰ'দ পোহৰ আই কম পৰে, মানে বিৰাট ধুনীয়া জেগা। সেইকাৰণে এইডোখৰ শালবাৰী কয়, মানে গোটেই শাল গছে ভৰ্তি হৈ আছে, এইফালে যায় কৈছে। হেৰি হ'লে মই এয়া চক শাল গছ, চবফালে শাল গছ, একদম নিজান জেগাডোখৰ, শান্তি আছে, কোনো চাউণ্ড টাউণ্ড নাই। এই ৰাস্তাটো খোজকাঢ়ি পিনে হ্ৰদটো আছে বুলি কৈছিল। প্ৰথমতে আহি পিনে ইয়াত শ্বহীদ পাৰ্ক এখন আছে, শ্বহীদ পাৰ্ক হয়, সৰু সৰুকৈ বনাই থৈছে। আৰু এইফালে দলংখন আছে, এইফালে যাব পাৰে, ইটো পাৰে যাব পাৰে। ইয়াত এইটো হ্ৰদটো আছে, ইয়াত বহিবলৈ ধুনীয়াকৈ জেগা আছে, মানে বহুত মানুহ আহিছে আজি, বহিবলৈ ধুনীয়া জেগা আছে। এইটো সেইফালেও বহি আছে মানুহ, গোটেই চবফালে শাল গছে, ইয়াত ধুনীয়া দোন চোন থাকিলেতো মজা লাগিলে সেনেকুৱা পোৱা দেখাবলৈ। ইয়াত দেখিছে নৈ, হ্ৰদৰ কিনাৰে কিনাৰে বহিবলৈ ধুনীয়াকৈ বনাই দিছে। এইফালে দলংখন আছে, এইখন দলং এনেকৈ পাৰ হৈ যাবলৈ, সেইফালে যাম এতিয়া। ইয়াত নাও চলাব, বোটিং ব্যৱস্থা আছে, চব আছে, ধুনীয়া আছে। ইটো পাই যাম, সিফালে সেইবোৰ ডাইনছৰ চাইনছৰ কিবা বনাই থৈছে, ঘৰিয়াল নে ডাইনছৰ জানো, এইফালে মানুহ বহি আছে। এইফালৰ পৰা যাব লাগিব, এনেকৈ গৈ এনেকৈ যাম। বলক পুখুৰীটো পাৰে পাৰে এনেকৈ খটখটি বনাই দিছে, পুখুৰী নহয় মানে হ্ৰদটো পাৰে পাৰে এনেকৈ বহুত জেগা আছে। এইফালেও চব মুঠতে চবফালে শাল গছে, এইফালে ইয়াত জিৰণি চৰা আছে, সেইফালে আগত ঝুলনা দলংখন আছে, ঝুলনা দলংখন এইপাৰে যাম এতিয়া। মানে এখন ধুনীয়া পাৰ্ক বুলি ক'ব পাৰি এখন। এইফালে যাম এতিয়া, এইবোৰ কি পেডেল নাও, মানুহ পইচা লোৱা মানুহ নাই ইয়াত, সোমাই গ'লে ফ্ৰী। এইটো মই কথাটো বুজি পোৱা নাই, সুধিব লাগিব কাৰোবাক, যদি হয় উঠি চাম এনেই, উঠি পোৱা নাই। এখন দলংখন মানুহখিনি পাৰ হৈ লওক, এইফালে উঠে তাৰপাছত যাম। এইডোখৰত কেণ্টিন চেণ্টিন আছে, ইয়াত দাম বেছি, এইফালে ল'ৰা ছোৱালী খেলিবলৈ জেগা আছে, আৰু এইফালে যাম এতিয়া। এইফালে এতিয়া উলমা দলংখন আছে, চালা মজা, বঢ়িয়া বঢ়িয়া শিলিখা আছে, অলপ অলপ শিলে ভয় লাগে, মানুহ ভয় নালাগে আৰু, ভালেখিনি শিলে অলপ অলপ। শিলা ইমান শিলা নহয়,
তথাপিতো ভালেই লাগিছে আহি, ইমানো হিলা নাই, ভয় খাব নালাগে, দুইফালে ফেঞ্চিং আছে, কোনো পৰ্যায় নপৰে, কোনো পৰ্যায় নাই, মোবাইল খালি যদি এনেকৈ পৰে কপাল বেয়া আছে, পৰি যাব, কিন্তু বাকী বঢ়িয়া লাগিছে, ফুল এনজয়। এইফালে চাগে পানী ওলাই যাবলৈ জেগা আছে, আৰু এতিয়া মই অসমৰ মানুহ লগ পাইছিলোঁ তিনিচুকীয়া, নেপাল ফুৰিব আহিছে, নেপালী মানুহ হয়, ঘৰৰ মানুহ আছে, কোনোবা ফুৰিবলৈ আহিছে, কথা চথা পাতিলোঁ আৰু। বঢ়িয়া জেগা দেই, কিন্তু মানিব লাগিব, বিত্তামত আহি গ'লে আহি যাব, নেপাল আহিলে এইটো জেগা শান্তি আছে, মানে পুৰা শান্তি, ইমান নিহিলে দলংখন, কিছুমান দলং বহুত বেছি হিলে, ভয় লাগি যায়, এখন ইমান নিহিলে। দলংখন পাৰ হৈ এইটো চাইডেও ভাল গছ আছে, এইফালে লিক আছে, বনাই দিছে ধুনীয়াকৈ, এইফালে যাবলৈ এইফালেও আছে, প্ৰথমতে এইফালে গৈছো, কি আছে চাই লওঁ, এই ভিতৰৰ ফালে অলপ দূৰ আহিলে কাছৰ প্ৰজনন আৰু সংৰক্ষণ কেন্দ্ৰ আছে, কাছৰ দেখা নাই, ইয়াত কাছৰ আছে, ডাঙৰ কাছ বনাই থৈছে, লিখা আছে কোৱাৰেণ্টাইন এণ্ড ব্ৰিডিং চেণ্টাৰ, ইয়াতে কাছ ইয়াত কণীও পায় আৰু পোৱালিও দিয়া গৈছে, বালি চালি থৈ দিছে, এইবোৰ গানবোৰ পানী আছে, সম্ভৱ ইয়াত কাছ চাছ আছে, সোমাব নোৱাৰে, তলা মাৰি থৈছে, এইবোৰ কাছ আছে, কিন্তু আমি সোমাব নিদিয়ে, চাবলৈ নোৱাৰিম, এতিয়া কাছৰ গাঁতবোৰ আছে, এইফালে কিবা ঘৰ আছে আৰু কিবা আছে নেকি চাওঁ দেই, ইয়াত পুখুৰী বনাই থৈছে, পানী অহৰহ আহি আছে, ইয়াত কাছ আছে, এইয়া দেখিছে এই কাছ, এই খৰিডালত আছিলে, এই খৰিডালত কাছ এজনী আছে, এজনী নামি গ'ল আমাক দেখি, এইফালেও পুহি আছে, এইফালেও কাছ আছে চাগে, এই খৰিডালত চা কাছজনী ৰ'দ পুৱাই আছে, ইণ্ডিয়ান পিকক চপচেল টুটেলাৰ, ইয়াতো কাছ আছে, ইয়াত খালি ওলাই থকা নাই, জেগাডোখৰ ধুনীয়া আছে, কাছ সংৰক্ষণ কৰে, এইফালে এজনী ডাঙৰ কাছ বনাই থৈছে, ও ইয়াতো কাছ আছে ঘৰটোত, এইজনী কাছ দেখিছে নেকি চক, এইজনী ইয়াত বগাই ফুৰিছে হয়, এইজনী চাগে এই পাতিদৈ নিচিনা, সেই তৰা পাতৰ সেইখনত কাছ এজনী বগাই আছে, অকল মানে মানে বাম কাছ নেকি, কাছৰ পানী থাকে, বামত কেলি থৈছে মই সেইটো বুজি পোৱা নাই, আমাৰ ডিমৰ পাত, এইজনী এজনী কাছ বগাই ফুৰিছে, মই দেখুৱাব চেষ্টা কৰিছোঁ, এতিয়া ওপৰৰ পৰা দেখাইছে, আপোনালোকে চাব, এইজনী কাছ দেখিছে বগাই আছে ছাইডত, বগা বগা কাছ, এই ঘৰটোৰ ভিতৰত আৰু এজনী কাছ আছে বগা বগা কাছ, চাব দেই, ইজনী দেখিছে আপোনালোকে, মই ওপৰৰ পৰা দেখুৱাইছোঁ, এইজনী কাছ বগাব, এইখিনি বামতে আছে, পানী চানীৰ ব্যৱস্থা নাই, সেইফালে দুজনী দেখিলোঁ, এইফালে এজনী ওলাই আছে, আৰু আৰু দেখা নাই, হাবি চাবি সোমাই আছে নেকি,
তারপর এইফালে আছে গাছ, এইখানে পানি আছে। কোনো নাই, এটো কাছ এজনী আছে, ইয়াত এজনী আছে, দেখিছে পানী কম আছে। এই যে ইয়াত ইয়াত নাই কাছ, ইয়াত এজনী আছে, এইটো বিল্ডিং। তো ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ, যদি ইয়ালৈ আহে তেতিয়া সেইফালে পাৰ্ক চাৰ্ক চাই মেলি এইফালে আহি দিব। ইয়াত কাছৰ প্ৰজনন আৰু সংৰক্ষণ কেন্দ্ৰ আছে কাছুৱা। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। তথাপিতো এইটো নেপালৰ শেষ ভিডিঅ' চাগে বুলি কৈছোঁ, আৰু মোৰ মেমৰিও শেষ হৈছে আৰু অলপমান আছেগৈ। তো এইটোৱে নেপালৰ শেষ ভিডিঅ', আশা কৰিলোঁ ভাল পালে। গোটেইকেইটা চেনেলৰ ভিডিঅ' চাই আজি 7-8টা যিমান বনালোঁ চেনেলৰ নেপালৰ ভিডিঅ' চাই আপোনালোকে হয়তো ভাল পালে। আশা কৰিলোঁ আগলৈ এনেকৈ ভিডিঅ'বোৰ চাই থাকিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ত।